Hello everyone. আহকচোন আজি আমি ৭ মাৰ্চ ২০২৫ৰ অসম ট্ৰিবিউন নিউজ পেপাৰখনৰ কিছু গুৰুত্বপূৰ্ণ তথ্য ডিছকাছ কৰোঁ। ইয়াৰ PDF বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে আপোনালোকক যদি ফ্ৰী মেটেৰিয়েলছ বা ফ্ৰী গাইডেন্সৰ প্ৰয়োজন, তলত দিয়া ডেছক্ৰিপশ্যন বক্সৰ টেলিগ্ৰাম চেনেলৰ লিংকটো যাতে ক্লিক কৰে। আহকচোন আজি ষ্টাৰ্ট কৰোঁ। ডিক্লাইন ইন নাম্বাৰ অফ স্কুলছ ইন ষ্টেট। Decline in number of schools, the decrease from 44,826 to 44,743 in 2021 to 2024. So last year, মানে এবছৰ ভিতৰত কি হৈছে 44,826 স্কুলৰ পৰা 44,743 স্কুললৈ মানে নাম্বাৰ ইমান নাম্বাৰ হৈ পৰিছে স্কুল। কিয়? যোনবোৰ স্কুলত একচুৱেলি লো এটেণ্ডেঞ্চ মানে ল'ৰা ছোৱালী একদমেই নাই, ষ্টুডেণ্ট একদমেই নাই, সেই স্কুলবোৰক কি কৰিছে বা ল'ৰা ছোৱালী নাই বা ভালকৈ চলা নাই, সেইবোৰ স্কুলবোৰক কি কৈছে কাষৰ ডাঙৰ স্কুলৰ লগত এমালগেমেট বা মাৰ্জ কৰি দিছে। সেইকাৰণে ইনষ্টেড অফ ক্ল'জিং দ্য স্কুল এণ্টায়াৰলি বহুত স্কুল কি কৰিছে এমালগেমেট এণ্ড মাৰ্জাৰ কৰিছে। তো ইয়াৰ ওপৰতে এই একচুৱেলি নিউজ পেপাৰ ক্লিপিংটো দিয়া হৈছে। কি কৈছে চাওঁ আহক আৰু। This could indicate optimization of resources, especially in areas with low student enrollment. তো কৈছে যে কিছুমান স্কুলত ইমানেই ল'ৰা ছোৱালীৰ সংখ্যা কম আছে, এই মাৰ্জাৰ আৰু এমালগেমেশ্যনৰ কাৰণে কি হৈছে অপটিমাইজেশ্যন অফ ৰিচোৰ্চেছ। এখন স্কুলত বহুত কি থাকে ইনভেষ্টমেণ্ট থাকে, টিচাৰৰ পৰা আৰম্ভ কৰি টিচাৰৰ চেলাৰীৰ পৰা আৰম্ভ কৰি ডেস্ক বেঞ্চ প্লাছ ষ্টাডি মেটেৰিয়েলছৰ আৰম্ভ কৰি ব'ৰ্ড এণ্ড অল বহুত বস্তু ইনভলভ থাকে, বহুত বস্তু ইনভেষ্টমেণ্ট থাকে। তো কি হয় যেতিয়া মেইন স্কুলবোৰত কিয় ইনভেষ্ট কৰা হয়, কিয় তাতে যাতে ষ্টুডেণ্ট আহি প্ৰপাৰলি পঢ়িব পাৰে, পঢ়ি নলেজ গেইন কৰিব পাৰে আৰু নিজৰ ফিউচাৰটো গঢ়িব পাৰে, হয়নে? কিন্তু তাত যদি ষ্টুডেণ্টেই নাথাকে, এই ৰিচোৰ্চেছবোৰ কি হয়, এই ৰিচোৰ্চবোৰনো ক'ৰ পৰা আহিছে? পাব্লিক মানিৰ পৰা আহিছে। তো কি হয় এই যি ৰিচোৰ্চেছ পাব্লিকৰ যি ৰিচোৰ্চেছ এইবোৰ প্ৰপাৰলি একচুৱেলি ইউটিলাইজ নহয়। তো এই মাৰ্জ কৰিলে কি হয় অপটিমাইজেশ্যন অফ ৰিচোৰ্চেছ, প্ৰপাৰলি যি ৰিচোৰ্চেছ এই ৰিচোৰ্চেছবোৰ পাব্লিক মানিবোৰ ভালকৈ অপটিমাইজ হয়, ইউজ হয়। আমি প্ৰপাৰলি যোনখন স্কুলত মাৰ্জ হৈছে তাত আমি ইনভেষ্ট কৰিব পাৰোঁ আৰু যাতে সেই স্কুলখনৰ শিক্ষাকে আৰম্ভ কৰি ইনফ্ৰাষ্ট্ৰাকচাৰ চব যাতে ডেভেলপ হয়, সেইটোত আৰু বেছি ফ'কাছ কৰিব পাৰোঁ, হয়নে? চ' কৈছে যে যোনবোৰ স্কুলত ল' ষ্টুডেণ্ট এনৰলমেণ্ট আছে, তো মাৰ্জ কৰাৰ কাৰণে একচুৱেলি ৰিচোৰ্চেছবোৰ প্ৰপাৰ ইউটিলাইজ হৈছে। কিন্তু এটা প্ৰব্লেমো দেখা গৈছে, সেইটো হ'ল হাউএভাৰ শ্বিফটিং অফ ষ্টুডেণ্টছ to nearby school may cause longer travel distances, affecting attendance and dropout rates. কিছুমান কি হৈছে, কিছুমান স্কুল ইমানেই ৰিম'ট এৰিয়াজত আছে, তো সেই ৰিম'ট এৰিয়াজত আছে, তাত কি হয় সেইবোৰ স্কুলত ল' ষ্টুডেণ্ট ৰেটো হয়, ৰিম'ট এৰিয়াজতো আছে ল' ষ্টুডেণ্ট, তো ল' নাম্বাৰ অফ ষ্টুডেণ্ট। তো কি হয় যেতিয়া এইখন এটা নেইবাৰিং এৰিয়াৰ স্কুলৰ লগত মাৰ্জ কৰা হয় তেতিয়া কি হ'ব, তেতিয়া যি ৰিম'ট এৰিয়াছৰ ষ্টুডেণ্টবোৰৰ কাৰণে এইটো বহুত ট্ৰেভেল ডিষ্টেঞ্চ হয়। যি ৰিম'ট এৰিয়া মানে কি, তাত যাতায়াতৰ পৰা আৰম্ভ কৰি ৰাস্তা পদূলি ভাল নাথাকিলে কি হ'ব ষ্টুডেণ্টবোৰৰ এই ইমান দূৰ বাট কৰি বাই আহি আকৌ নতুন স্কুলখনত ক্লাছ এটেণ্ড কৰা প্ৰব্লেম হৈ যাব। আৰু ই কি এফেক্ট কৰিব পাৰে, এটেণ্ডেঞ্চ প্লাছ স্কুল ড্ৰপ আউট ৰেটছো বঢ়াব পাৰে। তাৰমানে এই এমালগেমেশ্যন যি হৈছে যি ৰিম'ট এৰিয়াজত মানে ভিতৰুৱা গাঁওবোৰৰ এৰিয়াত এইটো এটা প্ৰব্লেমো দেখা গৈছে। নেক্সট তো চাওঁ কি কৈছে, চেলেঞ্জেছ অফ স্মল ভেঞ্চাৰ স্কুলছ। Assam has 5,833 venture schools, out of which 2,340 have fewer than 30 students. This indicates poor student enrollment, possibly due to migration, low birth rates, or preference for a private school. তো ইয়াত কোৱা হৈছে যে অসমৰ এৰাউণ্ড 6,000 কি আছে ভেঞ্চাৰ স্কুলছ আছে, তাৰেই 2,340 লেছ দেন 30 ষ্টুডেণ্টছ
30তকৈও কম ষ্টুডেণ্ট আছে আৰু কৈছে যে এইটোৱে কি শ্ব' কৰে যে বহুত কম ষ্টুডেণ্ট আজিকালি দিছ ইণ্ডিকেটছ প'ৰ ষ্টুডেণ্ট এনৰলমেণ্ট বহুত কম ষ্টুডেণ্ট আজিকালি কি কৰে গভৰ্ণমেণ্ট স্কুলত পঢ়িব আহে কিয় পঢ়িব আহে বেছিভাগেই প্ৰাইভেট এডুকেশ্যন কি কৰে প্ৰিফাৰ কৰে আৰু আন কজ কৈছে মাইগ্ৰেশ্যন মানুহ ৰুৰাল এৰিয়াৰ পৰা আৰ্বান এৰিয়াজলৈ মাইগ্ৰেশ্যন হৈ যায় এতিয়া মাক দেউতাক মাইগ্ৰেশ্যন হৈ যায় বেটাৰ অপৰচুনিটিৰ কাৰণে লাইভলিহুডৰ কাৰণে তো কি কৰে ফেমিলিকো লৈ যায় প্লাছ ল' বাৰ্থ ৰেট গাঁওবোৰৰ এৰিয়াত যোনবোৰ ৰিম'ট এৰিয়াছ তাত ল' বাৰ্থ ৰেটো হ'ব পাৰে বাট এন অৰ প্ৰিফাৰেঞ্চ ফৰ প্ৰাইভেট স্কুলছ তো এইকেইটা কাৰণৰ কাৰণে কি কৈছে লাহে লাহে এই ভেঞ্চাৰ স্কুলবোৰত কম ষ্টুডেণ্ট দেখা পোৱা গৈছে viability of such schools is in question and their merger with larger school may continue in future কৈছে যে এই স্কুলবোৰ ভেঞ্চাৰ স্কুলবোৰ কিমান দিনলৈকে থাকিব হেতু এতিয়া ইন ডাউট হৈ গৈছে কাৰণ এতিয়া যিমানেই ষ্টুডেণ্ট কম হৈ আহিব যিমানে একদম কম হোৱাৰ লগে লগে কি হ'ব ৰিচোৰ্চো এনেই ৱেষ্ট হৈ থাকে হয়নে তো এই স্কুলবোৰ লাৰ্জাৰ স্কুলৰ ডাঙৰ স্কুলৰ লগত মাৰ্জ হোৱা এই যি পদক্ষেপটো ফিউচাৰটো কণ্টিনিউ হৈ থাকিব দ্য কোৱালিটি অফ এডুকেশ্যন ইন দিছ schools may suffer due to limited faculty, infrastructure, learning resources. তো কৈছে যে যাৰ লগত মাৰ্জ হৈছে সেই স্কুলবোৰত যাতে লিমিটেড ফেকাল্টি হৈ নাযায় নতুন ষ্টুডেণ্ট আহিব যেতিয়া টিচাৰো লাগিব হয়নে টিচাৰ লাগিব প্লাছ ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব প্ৰপাৰ ডেস্ক বেঞ্চ লাগিব বৰ্ডছ লাগিব আৰু লাৰ্ণিং ৰিচোৰ্চেছ স্কুলত কিতাপ পত্ৰৰ পৰা আৰম্ভ কৰি বহি চহীৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ লাৰ্ণিং ৰিচোৰ্চেছো আৰু এক্সট্ৰা লাগিব যাতে এই মাৰ্জাৰ অৰ এমালগেমেশ্যনৰ বাবে যাতে কোৱালিটি অফ এডুকেশ্যন যাতে কম্প্ৰমাইজ নহয় তাকে এই আৰ্টিকলটোত হাইলাইট কৰা হৈছে নেক্সট কৈছে যে এপইণ্টমেণ্ট অফ হেড টিচাৰ্ছ ইন লোৱাৰ প্ৰাইমেৰী স্কুলছ দ্য প্ৰপ'জেল টু এপইণ্ট হেড টিচাৰ্ছ ইন 2,993 lower primary schools is a positive step towards school administration and accountability. However, appointing senior-most teachers at the head teacher in some schools may not be always the best solution as leadership role require proper training. Systematic leadership training program for teachers is necessary to enhance the school management. So, this article কি কৈছে যে এটা নতুন ষ্টেপ লোৱাৰ কথা কৈছে প্ৰপ'জ কৰিছে এটা নতুন ষ্টেপ লত এৰাউণ্ড 3000 সিনিয়ৰ টিচাৰক কি কৰিব সিনিয়ৰ মোষ্ট হেড টিচাৰক এৰাউণ্ড 3000 সিনিয়ৰ মোষ্ট টিচাৰক কি কৰিব এজ এ হেড টিচাৰ স্কুলবোৰক এপইণ্ট কৰিব আৰু এই আৰ্টিকলটোত কৈছে যে অকল এপইণ্ট কৰিলেই নহ'ব এনেকুৱা নহয় যে এটোৱে বেষ্ট সলিউশন হয় ইট ইজ এ পজিটিভ ষ্টেপ হয় এইটো এটা ভাল পদক্ষেপ বাট কি কৰিব কৈছে সবৰ লিডাৰশ্বিপ ৰোল নাথাকিব পাৰে সেইকাৰণে এই যিসকল টিচাৰক সিনিয়ৰ টিচাৰক এজ এ হেড টিচাৰ এপইণ্ট কৰিব তেখেতলোকক যাতে প্ৰপাৰ লিডাৰশ্বিপ ট্ৰেইনিং দিয়ে লিডাৰশ্বিপ ট্ৰেইনিং প্ৰগ্ৰাম ফৰ টিচাৰ্ছ ভালকৈ যাতে সকলোকে দিয়ে যাতে তেখেতলোকে কেনেকৈ স্কুলখনক মেনেজ কৰিব পাৰে প্লাছ স্কুলখনক কেনেকৈ আগুৱাই লৈ যাব পাৰে তাৰ ওপৰত নলেজ গেইন কৰে আৰু ট্ৰেইনিং পায় Next, provincialization of colleges. A cabinet subcommittee is considering alternatives for provincialization, meaning some colleges may not get government support in the near future. This could impact job security for teachers and affordability of education for students, particularly in rural areas. তো কৈছে যে আন এটা অল্টাৰনেটিভ কেবিনেট সাবকমিটিয়ে সাজেষ্ট কৰিছে যে কিছুমান কলেজক কি কৰা হ'ব প্ৰভিন্সিয়েলাইজ কৰা নহ'ব প্ৰভিন্সিয়েলাইজ মানে কি হয় এখন কলেজৰ কি হয় স্যালাৰি এণ্ড বাকি ধৰক স্যালাৰি এণ্ড আদাৰ বেনিফিটছ কোনে পে কৰে ষ্টেটে পে কৰে তো সেই কিছুমান অল্টাৰনেটিভছ কৈছে যে কেবিনেট সাব কমিটিয়ে সাজেষ্ট কৰিছে যে যোনবোৰ স্কুলৰ কলেজৰ প্ৰপাৰ এটেণ্ডেঞ্চ এণ্ড প্ৰপাৰ ষ্টুডেণ্টছ এণ্ড অল নাই তো সেইবোৰ কলেজক
মানে প্ৰপাৰ ষ্টেণ্ডাৰ্ড মিট কৰিব লাগিব যদি নকৰে কি ক'ব কি কৰিছে সেইবোৰ কলেজক প্ৰভিন্সিয়েলাইজ নকৰিব মিনিং সাম কলেজেছ মে নট গেট গভৰ্ণমেণ্ট ছাপোৰ্ট ইন দ্য নিয়াৰ ফিউচাৰ তো এইটোৱে কি কৰিব জব ছিকিউৰিটি ফৰ টিচাৰক এইটোক ইম্পেক্ট কৰিব প্লাছ এফৰ্ডেবিলিটি অফ এডুকেশ্যন ফৰ ষ্টুডেণ্টছ পাৰ্টিকুলাৰলি ইন ৰুৰাল এৰিয়াছক এফেক্ট কৰিব যদি কি হয় স্কুলখনৰ যদি মানে চেলাৰী এণ্ড অল এভৰিথিং salary and some benefits যদি গভৰ্ণমেণ্টৰ পৰা আহে স্কুলে কি কৰিব পাৰিব সেই স্কুলখনে বাকি সেই ৰিসোৰ্সেছখিনি মানে টিচাৰ এণ্ড যাক দিয়ে চেলাৰী দিয়া ৰিসোৰ্সেছখিনি বেলেগ প্ৰপাৰ বা কোৱালিটি এডুকেশ্যন প্লাছ ইনএক্সপেন্সিভ এডুকেশ্যন ৰুৰাল ষ্টুডেণ্টছক প্ৰভাইড কৰাত সহায় কৰিব পাৰিব হয়নে তো এতিয়া যদি তাক যদি প্ৰভিন্সিয়েলাইজ নকৰে ইট কি কৰিব এই টিচাৰৰ জব ছিকিউৰিটিৰ লগতে এফৰ্ডেবিলিটি অফ এডুকেশ্যন ফৰ ষ্টুডেণ্টছ পাৰ্টিকুলাৰলি ইন ৰুৰাল এৰিয়াজ তাত এফেক্ট কৰিব মানে এডুকেশ্যন এক্সপেন্সিভ হৈ যাব পাৰে সেইটো কথাই ক'ব বিচাৰিছে একচুৱেলি নেক্সট তো চাওঁ আহক নো প্লেনছ ফৰ government-supported skill-oriented coaching centers. The lack of state-run coaching centers for competitive exams like UPSC, APSC, SSC, TET disadvantages students from rural and economically weaker backgrounds. Private coaching centers remain expensive and their accessibility is limited in smaller towns and villages. The absence of government support for skill development mean student may lack job-ready skills affecting employment opportunities. To কৈছে যে ভাল মানে state run coaching centers লাগে যি কি কৰিব পাৰিব competitive exams like UPSC, APSC, SSC, TET এইবোৰ কাৰণে ষ্টুডেণ্টবোৰক কি কৰিব পাৰিব particularly rural student বা student from economically weaker backgroundক তেখেতলোকক কি কৰিব পাৰিব প্ৰপাৰ কোচিং দিব পাৰিব এক্সামবোৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰিব কিন্তু তেনেকুৱা নথকাৰ বাবে কি হৈছে ষ্টুডেণ্টছ ফ্ৰম ৰুৰাল এণ্ড ইকনমিকলি উইকাৰ বেকগ্ৰাউণ্ডছৰ তেখেতলোকৰ প্ৰপাৰ কোচিং পোৱাত প্ৰপাৰ গাইডেন্স পোৱাত কি হৈছে প্ৰব্লেম হৈছে তো তাৰ কাৰণে কি হৈছে প্ৰাইভেট আৰু যিহেতু প্ৰাইভেট কোচিং চেণ্টাৰবোৰ কি হয় এক্সপেন্সিভ হয় প্লাছ সেইবোৰ স্মলাৰ টাউনছ এণ্ড ভিলেজত কিছুমান স্মলাৰ টাউন এণ্ড ভিলেজত তাত এক্সেচিবল নহয় আৰু কি হয় কাৰণ স্মলাৰ টাউন এণ্ড ভিলেজেছবোৰত ব্ৰাঞ্চেছ নাথাকে ব্ৰাঞ্চবোৰ ক'ত থাকে মেইনলি চিটি এৰিয়াত থাকে স্পেচিফিকেলি গুৱাহাটীত থাকে আৰু অনলাইন এক্সেছ কৰিবলৈও কি হয় যেতিয়া ৰিমোট গাঁও এখনৰ চিনেৰিয়ৰ কথা ভাবক যদি ৰিমোট গাঁও বা ৰিমোট ভিলেজ বা ৰিমোট টাউন হয় স্মলাৰ টাউন হয় তাত কি হয় ইভেন ইণ্টাৰনেট ফেচিলিটিও প্ৰপাৰলি পোৱা নাযায় তো কি হয় ষ্টুডেণ্টৰ এই যে গাইডেন্স পোৱাত কি হয় তাত বাধা হয় হয়নে তো সেয়ে কৈছে যে এবসেন্স অফ গভৰ্ণমেণ্ট ছাপোৰ্ট ফৰ স্কিল ডেভেলপমেণ্ট যিহেতু মানে গভৰ্ণমেণ্ট ডিউ টু লেক অফ গভৰ্ণমেণ্ট ছাপোৰ্ট ফৰ স্কিল ডেভেলপমেণ্ট কিছুমান ষ্টুডেণ্টৰ জব ৰেডি স্কিলছ মানে স্কিল ডেভেলপমেণ্ট হোৱা নাই প্ৰপাৰলি স্কিল ডেভেলপমেণ্ট হোৱা নাই কাৰণে এমপ্লয়মেণ্ট অপৰচুনিটিজত কি হৈছে প্ৰপাৰলি তেখেতলোকে এমপ্লয়মেণ্ট অপৰচুনিটিজত সমানে কম্পিট কৰিব পৰা নাই তো কি হৈছে এইটো এটা গেপ আছে তো তাকে এই আৰ্টিকলটোৱে হাইলাইট কৰিছে যে প্ৰপাৰ আমাক ষ্টেট ৰান কোচিং ইনষ্টিটিউট লাগে যাতে ই কোৱালিটি কোচিং প্ৰভাইড কৰিব পাৰে স্পেচিফিকেলি ষ্টুডেণ্টছ ফ্ৰম ৰুৰাল এণ্ড ইকনমিকলি উইকাৰ বেকগ্ৰাউণ্ড ষ্টুডেণ্টছ The overall concerns and recommendation কি দিছে চাওঁ হওক merger of school should ensure adequate infrastructure transportation quality education in receiving schools কৈছে যে yes merger of school is a good step it is a positive step but কি ensure কৰিব কৰিছে যোনখন স্কুলত মাৰ্জ কৰিছে বা যোনখন ৰিচিভিং স্কুল হয় তাত যাতে প্ৰপাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ থাকে নতুন এডিশ্যনটোক একমডেট কৰিবৰ কাৰণে প্ৰপাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ থাকে ট্ৰান্সপৰ্টেশ্যন থাকে কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰিবৰ কাৰণে প্ৰপাৰ টিচাৰ থাকে মানে প্ৰপাৰ নাম্বাৰ অফ টিচাৰ্ছ থাকে টিচাৰ্ছৰ ট্ৰেইনিং হয় আৰু হেডমাষ্টাৰ যি হেডমাষ্টাৰ এপইণ্ট হৈছে হেড টিচাৰৰ তেখেতলোকৰো লিডাৰশ্বিপ স্কিলত স্কুল মেনেজমেণ্টত যাতে প্ৰপাৰ ট্ৰেইনিং হয় সেয়া এনশ্যোৰ কৰিব কৈছে নাম্বাৰ 2টো কি কৈছে চাওঁ
Recruitment of trained head teachers is necessary to strengthen primary education system. Jot head teachers burok junbur schoolot actually head teachers nai tat ki korbo koise specifically primary education system burot tat head teacher appoint korbo koise aru keneko head teacher koise trained head teacher a head teacher mane hokolok proper leadership skillot and school management training di pinai appoint koribo koise. Next ki koise saok support for low enrollment schools should focus on improving facilities and teacher quality rather than merging them. Koise je junbur low enrollment school tat ki koribo koise schooler facilities improve koribo koise and teacher quality improve koribo koise rather than merging them. To koise je merging as a first option rakhibo kwa nai. Prothom school khonor ji infrastructure facilities hebur improve koribo koise. Tar pasot teacher quality টিচাৰৰ নাম্বাৰ বাঢ়াব কৈছে বহুতো স্কুলত এনেকুৱা হৈছে টিচাৰে নাই তাত এজন টিচাৰে চলাই আছে তো তাত টিচাৰ কোৱালিটি প্লাস টিচাৰ নাম্বাৰ বাঢ়াব কৈছে তো প্ৰথমতে সেই ষ্টেপটো ল'ব কৈছে তাৰ পাছত যদি হে দেখিছে যে হেইটো এৰিয়াত ষ্টুডেন্টৰ এনৰোলমেন্ট ষ্টিল লো আছে তেতিয়াহে মাৰ্জ কৰিব কৈছে মানে মাৰ্জিং টু এজ এ ফাৰ্ষ্ট অপচন ৰাখিব মানা কৰিছে মানে আৰ্টিকলটোত কৈছে Next koise je establishing skill development and coaching centers can help students from marginalized background to compete better in government job exams. To koise je state government run skill development centers and coachings establish korbo koise jate eta ji hokol marginalized backgrounder পৰা হে তেখেতলোকক কম্পিটিশন কৰিবৰ বাবে গভৰ্নমেন্ট এক্সামত অপৰচুনিটি আৰু proper competition koribor karne eta better chance pai. Next article to saw around 300 kilometer new dikes being constructed. So actually a article to kihor part hoise embankment construction dike construction or part hoise to etu kihor part ot ase disaster preparedness and flood management ami jehetu janu ki ahi ase মনসুন সিজন আহি আছে আমাৰ আৰু মনসুনত কি হয় অসমত বহুত বৰষুণ হয় আৰু সেই বৰষুণৰ বাবে প্ৰত্যেকবাৰে অসমত কি আহে বানপানী বা ফ্লাড হয় তাৰ কাৰণে আমি কি কৰিছে তাৰ ফ্লাড হোৱাৰ আগতে একচুয়ালি গভৰ্নমেন্টে বহুত মেজাৰ্স হয় যাতে আমি হেডু কি কয় ডিজাস্টাৰ প্ৰিপেয়াৰনেছ তো আমাৰ ডিজাস্টাৰ মেনেজমেন্ট ডিজাস্টাৰ প্ৰিপেয়াৰনেছত এটো ইনক্লুডেড মানে এই টপিকটো ইনক্লুডেড তাত আমি মেনশন কৰিব পাৰিম ইয়াৰ বিষয়ে তো এই টপিকটো একচুয়ালি কিহৰ ওপৰত হয় ফ্লাড মেনেজমেন্টৰ ওপৰত হয় তো আমি চাও হক কি কৈছে নো এনালাইসিস অফ Assam's flood management measures construction of new embankments 300 kilometer of new embankments are being built in flood prone areas with completion expected by mid-April to ki koise flood ohar agote jibur flood prone area tate around 300 kilometer new embankment বনাইছে আৰু কেতিয়ালৈকে কমপ্লিট হ'ব গৈছে বাই মিড এপ্ৰিল এই কনষ্ট্ৰাকশনবোৰ কমপ্লিট হ'ব The aim is to reduce flood damage in the upcoming monsoon season. যেহেতু monsoon season আহি আছে যাতে ফ্লাডৰ দ্বাৰা মানে যাতে বানপানীৰ দ্বাৰা যিমান পাৰে সিমান কম ড্যামেজ হয় সেই কাৰণে এই ডিজাস্টাৰ প্ৰিপেয়াৰনেছ আমি প্ৰিপেয়াৰ কৰিছো ডিজাস্টাৰ আহাৰ আগতে ডিজাস্টাৰৰ যাতে আমি ৰিস্ক ৰিডাকশন কৰিব পাৰো তাৰ কাৰণে আমি কি কৰিছো বিভিন্ন ধৰণৰ measures লৈছো প্ৰথমটো measures কি কৈছে ইয়াত construction of new embankments an additional 150 kilometer of embankments will be built next year showing a phased approach to flood mitigation to etia 300 kilometer banale aru next year kiman banabo aru additional 150 kilometer embankments banabo koise je showing a phased approach phase by phase ki korise flood mitigation or phase by phase এই মানে phase by phase implementation কৰিছে flood managementor জি plans বোৰ phase by phase implement কৰিছে আৰু এটা word পালো আমি
ফ্লাড মিটিগেশ্যন, ফ্লাড মেনেজমেণ্ট, ফ্লাড মিটিগেশ্যন, ডিজাষ্টাৰ প্ৰিপেয়াৰ্ডনেছ, আৰু কি হয় এইবোৰ কিহৰ কাৰণে কৰা হয় ৰিস্ক ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যনৰ কাৰণে কৰা হয় এইটো ডিজাষ্টাৰ মেনেজমেণ্টৰ পাৰ্ট হয় নেক্সট টু effectiveness depends on quality poorly constructed embankments may not withstand the extreme floods to কৈছে যে এই যে আৰ্টিকেলটোত কৈছে একচুয়ালি যে অকল এই এম্বাংকমেন্টছবোৰ বনালে নহব এইবোৰ কি হ'ব লাগিব proper quality ensure হ'ব লাগিব এইবোৰ যাতে poorly constructed নহয় যদি poorly construct কৰা হয় মানে যেনে তেনে একদম degrade quality কৰি বনোৱা হয় তেতিয়া কি হ'ব অসমত যি বান আহে সেই বানটো মানে বানপানী withstand কৰিব নোৱাৰো মানে এম্বাংকমেন্ট বুৰে হে বানটো ৰখাবই নোৱাৰিব মানে বানপানী ৰখাবই নোৱাৰিব আমি বানপানীৰ সময়ত কিমান নিউজ শুনো গৰা হেৰি কি কৰে এম্বাংকমেন্টছ ভাঙি নিয়ে য'ত নদী বান্ধ একচুয়ালি নদী বান্ধ বুলি কয় অসমত য'ত নদী বান্ধ বনাইছে সব ভাঙি নিয়ে আমি নিউজ শুনিয়ে থাকো বানপানীৰ সময় তো হেতুই কৈছে কি কৈছে যে আৰু যদি ইয়াক যদি প'ৰলি কনষ্ট্ৰাক্ট কৰা হয় এইটো এই বানপানী ৰখাব নোৱাৰিব বানপানীত উটি ভাহি যাব Next to কি কৈছে repair and strengthening of old embankments Assam has around 4,500 kilometers of embankments many of which are decades old and in need of repair all breaches from the last year floods have been plugged reducing immediate vulnerability to কৈছে অসমত জি 4,005 কিলোমিটাৰৰ জি নদী বান্ধ আছে কি হৈছে লাষ্ট ইয়াৰ এইবোৰ বহুত পুৰণা হৈ গ'ল আৰু এতিয়া ৰিপেয়াৰ লাগে আৰু এই আৰ্টিকেলটোত কৈছে যে এইবোৰ লাষ্ট ইয়াৰ যিমান ডেমেজ হ'ল প্লাস যিমান ওল্ড আছিলে সেইবোৰ কি কৰিছে এতিয়া properly repair কৰা হৈছে আৰু কি কৰা হৈছে so that immediate vulnerability যি disaster vulnerability ই reduce কৰে strengthening old embankments requires massive funding leading to gradual phased approach by the government যিহেতু এই নদী বান্ধবোৰ ৰিপেয়াৰ কৰোতে নতুনকে বনাওতে ৰিপেয়াৰ কৰোতে পুৰণা যি ডেমেজ হৈছে হেবোৰ প্ৰপাৰলি ৰিপেয়াৰ কৰা বা পুৰণাবোৰ যিমান আছে তাক আকৌ ভালকে বনোৱাত যিমান কি লাগে মেসিভ ফান্ডিং লাগে সেই কাৰণে গভৰ্নমেন্টে কেনেকুৱা এপ্ৰোচ লৈছে গ্ৰেজুৱেল এণ্ড ফেজড এপ্ৰোচ লৈছে হে আমি দেখিছো ন এতিয়া 300 কিলোমিটাৰ বনাইছে দিছ ইয়াৰ নেক্সট ইয়াৰ আৰু 150 কিলোমিটাৰ আৰু বনাব impact on flood prone districts Areas like Majuli, Dhemaji, Morigao and Lakhimpur saw reduced flood devastation due to government initiative last year. Yet কৈছে যে আৰ্টিকেলটোত areas like districts like Majuli, Dhemaji, Morigao, Lakhimpurত last year কি হৈছে গভৰ্নমেন্টৰ এনেকুৱা ইনিচিয়েটিভৰ কাৰণে ফ্লাড যি devastation হয় যি vulnerability আছিলে হেয়া কম হৈছে risk reduction হৈছে flood risk reduction hoise aru devastation any jiman hoy tatkoi kom hoise kiyo government initiatives puror karone mane different embankments dikes ebur bonwa hoy government e bonwar karone completion of new embankments is expected to further improve the flood protection in these districts so yat aru jiji notun nodi bandbur bonwa hoise ebure aru better flood protection dibo However, communities living between the river and the embankments remain highly vulnerable, requiring alternative rehabilitation safety measures. So, koise je river aru yat jodi embankment bonoa ase, yat jodi river khon ase, tar majot thoka communities bor remain highly vulnerable. To ki koise they need immediate rehabilitation and safety measures. Junbur manu high risk zonot ase he manubor ki kobo gose rehabilitate banpani ohar age monsoon season ohar age properly rehabilitate kori pine eta safe thait mane rakhibo koise next point to hold addressing river bank erosion remains a major challenge especially along the Brahmaputra and its tributaries like Subansiri, Beki, etc. Anti-erosion measures are being implemented with the help of Asian Development Bank and World Bank. These projects focus on erosion control, but long-term effectiveness will depend on sustainable engineering solution and community involvement. আমি কেইদিনমানৰ আগত নদীৰ গৰাখহনীয়াৰ ওপৰত এটা আৰ্টিকেল পঢ়িছিলোঁ হয়নে তো আমি পাইছিলোঁ যে নদীৰ
ফ্লাডৰ সময়ত বানপানীৰ সময়ত এৰোজনটো হয় যেতিয়া ফ্লাডৰ পানী মানে বানপানীবোৰ যেতিয়া ৰিট্ৰিট কৰে বেছি থকা পানীবোৰ যেতিয়া ৰিট্ৰিট কৰে তেতিয়াও কি কৰে ৰিভাৰ বেংকবোৰ উইক হৈ পৰে আৰু সেই কাৰণেও বহুত ইৰোজন হয় স্পেসিফিক্যালি কোট হয় ব্ৰহ্মপুত্ৰ আৰু তাৰ ওচৰৰ পাজৰ ট্ৰিবিউটৰী লাইক সুবনচিৰি আই বেকিত খুব গৰাখহনীয়া হয় আৰু কৈছে যে গভৰ্নমেণ্টে এন্টি ইৰোজন মেজাৰ্স ইমপ্লিমেন্ট কৰি আছে কাৰ সহায়ত ৱৰ্ল্ড বেংক এণ্ড এছিয়ান ডেভেলপমেণ্ট বেংকৰ ফাণ্ডিঙৰ সহায়ত গভৰ্নমেণ্টে বহুতো এন্টি ইৰোজন মেজাৰ্স লৈছে আমি পাইছো জিঅ' বেগ তো সিমেন্ট ভৰাই তেনেকুৱা জিঅ' বেগবোৰ প্লেন্ট কৰে নদীৰ কিনাৰত হয়নে তো তাৰ আৰু এনেকুৱা বাঁহৰ পৰ্কুপাইন টাইপৰ ষ্ট্ৰাকচাৰ এনেকুৱা বাঁহৰ বনাই ৰিভাৰ বেংকৰ কিনাৰত থৈ দিয়ে মানে ৰিভাৰ বেংকৰ কিনাৰত ইমপ্লিমেন্ট কৰে তো তেনেকুৱা ধৰণৰ বহুত এন্টি ইৰোজন মেজাৰ্স লোৱা আমি লাষ্ট আৰ্টিকলটোত দেখিছিলোঁ কৈছে যে This projects focus on erosion control, but long term হিসাবে আমাক কি লাগে long termত যদি কাম কৰিব লাগে erosion measuresবোৰ আমাক sustainable engineering solution লাগে যি বহুত দেৰিৰ লগে without damaging the climate, without damaging the environment ই বহুত দিনলৈকে যাতে future লৈকেও থকাকে climate smart sustainable engineering solution লগাৰ লাগে আৰু লগতে community involvementটো লাগে কমিউনিটি ইনভলভমেন্টে কি কৰিব পাৰিব ইয়াত এটা কাম কৰিব পাৰিব আমি যদি পঞ্চায়তৰ পৰা আৰম্ভ কৰি কমিউনিটি লেভেল গাঁৱৰ মানুহ ভিলেজ লেভেলত যদি আমি মানুহ ইনভলভ কৰিব পাৰো তেতিয়া কি কৰিব তেখেতলোকে কমিউনিটি ৱাচ ৰাখিব পাৰিব কমিউনিটি ৱাচ মানে ডিউৰিং ফ্লাড সিজন কোবাত পানী বাঢ়িছে নে বা কোবাত কোনোবা এনেকুৱা এমবেংকমেন্টতে কোবাত এনেকুৱা উইক স্পট থাকে ন উইক স্পট আছে নেকি যি মানে নদীয়ে সেই উইক স্পটতে পানীয়ে ভেজা দি ভাঙে ন নদী বান্ধটো তেনেকৈ ভাঙে ক'ৰবাত উইক স্পট আছে নেকি নদী বান্ধবোৰত সেইবোৰ কি কৰিব পাৰিব ৱাচ কৰিব পাৰিব মানে মনিটৰ কৰিব পাৰিব তো তাত কমিউনিটি ইনভলভমেন্ট লাগে কি কনচাৰ্নছ এণ্ড ৰিকমেণ্ডেশ্যন কোৱালিটি এছুৰেঞ্চ ইন embankments construction is crucial poor construction could lead to failures during extreme floods তো অসমত যেহেতু মনসুনৰ সময়ত কি আহে পানী অতিকৈ বেছি বাঢ়ি আহে বহুত ফ্লাড হয় তো কি কৈছে কোৱালিটি এছুৰেঞ্চ লাগে আৰু লাগে কি লাগে যাতে গভৰ্নমেণ্টে যি এম্বেংকমেন্টছ বনাইছে প্ৰজেক্টছবোৰ বনোৱাৰ পাছত প্ৰপাৰ কোৱালিটি এছুৰ কৰে আৰু যাতে পোৰ কনষ্ট্ৰাকচন যদি হয় কি হ'ব ইট উইল লিড টু ফেইলাৰ আৰু এক্সট্ৰিম ফ্লাড হ'ব আৰু ফ্লাড হোৱা মানে কি হ'ব নট অনলি কনষ্ট্ৰাকচন ভঙাই নহয় বহুতো মানুহৰ লগতে জীৱ জগত property বহুত ড্যামেজ হয় আৰু এইবোৰ ৰিকভাৰ কৰিবলৈ খুব কষ্ট নেক্সট comprehensive flood management should include wetland restoration drainage improvements and sustainable river management not just embankments অকলটো নদী বান্ধ বনাই থাকিলেই নহব কি কৰিব কৈছে কি ৰিকমেন্ড কৰিছে comprehensive flood management একেলগে comprehensive all round আমি ডেভেলপমেন্ট কৰিব লাগিব লাইক wetland restoration আমি পাইছো অসম গভৰ্নমেণ্টে কি কৰি আছে wetlandবোৰ ৰিস্টোৰ কৰি আছে wetlandবোৰে কি কৰে it works as a buffer zone extra পানীখিনি হুহি ৰাখে wetland restoration drainage improvement কি হয় ড্ৰেইনবোৰ মনসুন সিজনত কি হৈ যায় ক্লগ হৈ যায় সেই কাৰণে মনসুন সিজন অহাৰ লগে লগে চহৰ টাউন এইবোৰৰ ড্ৰেইন সিস্টেমবোৰ সাফা কৰিব লাগে যাতে মনসুনৰ পানী আহিলে যাতে প্ৰপাৰলি উলাই গৈ নদীত পৰিব পাৰে তো এই ড্ৰেইনেজ ক্লিন কৰাৰ লগতে ড্ৰেইনেজ সিস্টেম ইমপ্ৰুভ কৰিব লাগে ড্ৰেইনেজ ইমপ্ৰুভমেন্ট এণ্ড সাস্টেইনেবল ৰিভাৰ মেনেজমেন্ট ৰিভাৰখনো প্ৰপাৰলি মানে ৰিভাৰ মেনেজমেন্ট পলিউশনৰ পৰা আৰম্ভ কৰি ৰিভাৰখন যাতে properly manage hoy sustainable river management not just embankments to koise je okol nodi ban banale nohobo eibur measures lobo lagibo relocation and protection of people living between embankments and rivers must be prioritized to manuhor kothao junbur manu river aru nodi bandhor majot thake he manuburok relocation and protection or byabostha rakhibo koise hihoto tekhetlukor ji condition heya মানে তেখেতলোকক প্ৰায়োৰিটিত ৰাখিব কৈছে যাতে কিবা যদি নদীৰ পানীয়ে যদি বিপদসীমাৰ ৰেখা পাৰ কৰে তেখেতলোকক ইমিডিয়েটলি ৰিলোকেশন এণ্ড ৰিহেবিলিটেশনৰ
ৰিলোকেশ্যন এণ্ড পিছত ৰিহেবিলিটেশ্যনৰ ব্যৱস্থাও ল'বলৈ কৈছে Regular monitoring and maintenance of all embankments are necessary to prevent sudden breaches. Or regular monitoring at kak use korbo paribo, as I said, local community involved korbo paribo. Gaon ba panchayador kunwa manohok ki korbo যদি দায়িত্ব দিয়ে তেখেতলোকে কি কৰিব মনিটৰ কৰি থাকিব বানপানীৰ সময়ত কিমান পানী বাহাৰ পৰা আৰম্ভ কৰি কিবা উইক পইণ্ট আছে নেকি সেইবোৰ মনিটৰ কৰি থাকিব প্লাস কি কৰিব গৈছে মেইনটেনেন্স অফ অল এম্বেংকমেন্টস তো মানুহ যেতিয়া জাগ্ৰত হ'ব লোকেল কমিউনিটি যেতিয়া ইনভলভ হ'ব তেখেতলোকেও কি কৰিব এই অল এম্বেংকমেন্টসবোৰ কেতিয়া নিজে নিজে কি কৰিব মেইনটেইন কৰিব পাৰিব আৰু যদি বেছি মেইনটেনেন্স থাকে গভৰ্ণমেণ্টক কি কৰিব অৱগত কৰাব মানে জনাব এপ্লিকেশন লিখি মেলি জনাব পাৰিব তাৰ কাৰণে মানুহবোৰ এৱাৰ হ'ব লাগিব তাৰ কাৰণে কি লাগিব কমিউনিটি পাৰ্টিসিপেশন মাষ্ট যদি ইয়াক বুলিয়ে নহয় বানপানীৰ মেনেজমেন্টৰ লগতে ফ্লাড মেনেজমেন্টৰ লগতে ক্লাইমেট মেনেজমেন্ট এইবোৰ সবতে কমিউনিটি ইনভলভমেন্ট মাষ্ট সকলো একেভাগে লাগি কাম কৰিলেহে আমি ডিজাস্টাৰবোৰ কি কৰিব পাৰিম ষ্টপ কৰিব পাৰিম বা মেনেজ কৰিব পাৰিম community participation in flood management can help in early warning system and preparedness তো ই কিহত সহায় কৰিব disaster preparedness ত সহায় কৰিব and as well as early warning system তো ক'বাত যদি কোনোবাই দেখে কমিউনিটি যেটা মনিটৰ কৰি থাকিলে ক'বাত বিপদ ৰেখা পাৰ কৰিছে 𝑵𝒂𝒃 ৰেখা পাৰ কৰিছে তেতিয়া তেখেতলোকে নেসেসাৰী মেজাৰ্স ল'ব এণ্ড কনসাৰ্ন অথৰিটিক অৱগত কৰিব তো ইয়াৰ পিডিএফ বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে আপোনালোকক যদি ফ্ৰী মেটেৰিয়েলছ বা ফ্ৰী গাইডেন্সৰ প্ৰয়োজন তলত দিয়া ডেসক্ৰিপশ্যন বক্সৰ টেলিগ্ৰাম চেনেলৰ লিংকটো যাতে ক্লিক কৰে আজিলৈ ইয়াতে সমাপ্ত থ্যাংক ইউ ফৰ লিসনিং